ঘোষণা হল 96 সংখ্যক একাডেমি অ্যাওয়ার্ডস। দেওবাৰে নিশা লছ এঞ্জেলেছৰ ডলবি থিয়েটাৰৰ মঞ্চত জিলিকি উঠিল ক্ৰিষ্টোফাৰ নলানৰ অপেন হাইমাৰ। বিশ্ববিখ্যাত পদার্থ বিজ্ঞানী অপেন হাইমাৰৰ বায়োপিকখনে লাভ করিলে 7টাকৈ অস্কাৰ। শ্রেষ্ঠ ছবি, শ্রেষ্ঠ পৰিচালক, শ্রেষ্ঠ অভিনেতা, শ্রেষ্ঠ সহ অভিনেতাৰ লগতে ফিল্ম এডিটিং আৰু চিনেমেটোগ্ৰাফিটো আজৰি আনিলে শ্রেষ্ঠত্ব। অপেন হাইমাৰৰ চৰিত্ৰত অভিনয় কৰা কিলিয়ান মাৰ্ফিয়ে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান লাভ কৰাৰ লগতে ক্ৰিষ্টোফাৰ নলানে লাভ কৰিলে শ্ৰেষ্ঠ পৰিচালকৰ সন্মান। অস্কাৰ লাভ কৰি অভিনেতা কিলিয়ান মাৰ্ফিয়ে তেওঁৰ অস্কাৰ বিশ্বৰ সকলো শান্তি ৰক্ষকৰ প্ৰতি উৎসৰ্গা কৰে। আনহাতে ৰবাৰ্ট ড্ৰাউনি জুনিয়ৰে লাভ কৰিলে শ্ৰেষ্ঠ সহ অভিনেতাৰ সন্মান। অপেন হাইমাৰ ছবিখনত আমেৰিকাৰ প্ৰাক্তন বাণিজ্য সচিব লেভিচ ট্ৰছৰ চৰিত্ৰত অভিনয় কৰিছিল ৰবাৰ্ট ড্ৰাউনি জুনিয়ৰে। 96 সংখ্যক একাডেমি এৱাৰ্ডছত শ্ৰেষ্ঠ অভিনেত্ৰীৰ অস্কাৰ লাভ কৰিলে এমা ষ্টনে। পৰ থিংছত কৰা অভিনয়ৰ বাবে এমা ষ্টনে লাভ কৰিলে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান। এইগৰাকী অভিনেত্ৰীয়ে লা লা লেণ্ড ছবিত কৰা অভিনয়ৰ বাবে 2017 চনতো লাভ কৰিছিল শ্ৰেষ্ঠ অভিনেত্ৰীৰ অস্কাৰ এৱাৰ্ডছ। আনহাতে অস্কাৰৰ মঞ্চত ভাৰতীয় চলচ্চিত্ৰ জগতৰ প্ৰয়াত কলা নিৰ্দেশক নীতিন দেশাইক শ্ৰদ্ধাঞ্জলি জনোৱা হয়। দ্য একাডেমি অৱ মোচন পিকচাৰ আৰ্টছ এণ্ড ছায়েন্সে 96 সংখ্যক অস্কাৰ বঁটা প্ৰদান অনুষ্ঠানৰ মাজতে শ্ৰদ্ধাঞ্জলি জনালে ভাৰতীয় চলচ্চিত্ৰ জগতৰ বিশিষ্ট কলা নিৰ্দেশক আৰু প্ৰডাকশ্যন ডিজাইনাৰ প্ৰয়াত নীতিন চন্দ্ৰকান্ত দেশাইক। নীতিন দেশাইৰ যোৱা বৰ্ষৰ 2 আগষ্টত মৃত্যু হৈছিল। এইগৰাকী কলা নিৰ্দেশক নীতিন দেশাইয়ে 4 বাৰকৈ শ্ৰেষ্ঠ কলা নিৰ্দেশকৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।